প্রেজ দ্য লর্ড, কেনে আছে বন্ধু সকল? নিশ্চয় ঈশ্বরে আপনালোক সকলোকে আশীর্বাদ কৰিছে আৰু আপনালোকে মঙ্গলে আছে। আজি এই সময়ত মই আমাৰ প্ৰতিজনৰ কাৰণে এটি শাস্ত্ৰপাঠ পঢ়িবৰ কাৰণে ইচ্ছা কৰিছোঁ, আৰু এই শাস্ত্ৰপাঠ বহুত সুন্দৰ আৰু আমাক উৎসাহ দিব পৰা, আমাক সাহস দিব পৰা। এই শাস্ত্ৰপাঠত এনেদৰে লিখা আছে, যিচয়া 41:10। হেই যি তুমি, তুমি ভয় নকৰিবা, কিয়নো মই তোমাৰ লগতে আছো। ব্যাকুল নহবা, কিয়নো মই তোমাৰেই ঈশ্বৰ। মই তোমাক শক্তি দিম, তোমাক সহায়ো দিম, এনেকি মোৰ ধাৰ্মিকতাৰূপ সোঁহাতেৰে তোমাক ধৰি ৰাখিম। হেই যি তুমি স্পেচিফিকেলি পইণ্ট কৰি এই বাক্যটো কোৱা হৈছে। হেই যি তুমি, কোন তুমি, কোন হয়? যিয়েই এই বাক্য পঢ়িছে, যিয়েই এই বাক্য ধ্যান কৰিছে, যিয়েই এই বাক্য শুনিছে, সেই যি তুমি, এতিয়া আজি আপুনি এই বাক্য শুনিছে, গতিকে এই বাক্য আপোনাৰ কাৰণে। যেতিয়া এই বাক্য মই শুনিলোঁ, পঢ়িছিলোঁ বা শুনিলোঁ, তেতিয়া এই বাক্য মোৰ কাৰণে, এতিয়া আপুনি শুনিছে আপোনাৰ কাৰণে। আৰু ইয়াত কৈছে তুমি ভয় নকৰিবা। ভয় মানে আমাৰ ডাঙৰ ভয় হৈছে, চব সকলোতকৈ ডাঙৰ ভয় হৈছে আমাৰ মৃত্যু ভয়। যে মই মোৰ কেনেধৰণৰ মৃত্যু, বহুতেই মৃত্যু ভয়ৰ কাৰণে মৃত্যু ভয়ত জীয়াই থাকে, মানে ভয় হয় মই কেতিয়া মৰি যাম, মই মৰি গ'লে কি হ'ব। তাৰপিছত ভয় আহে মানুহৰ কি খাম, কি পিন্ধিম। অকলশৰীয়া হ'লেও এই ভয় থাকে, মই কেনেদৰে চলিম, কেনেকৈ মই বাকী সময়খিনি কটাম, পৰিয়াল থাকিলে মই পৰিয়ালক কেনেকৈ পোহপাল দিম, এনেকৈ বহুত ধৰণৰ ভয় থাকে। ভয় আৰু চিন্তা আমাক সকলো সময়তেই এই দুটা বস্তুৱে অনুসৰণ কৰে। মানুহে মাৰিম বুলি কোৱাটো সেইটো বেলেগ ভয়, বা মানুহ মৃত্যু কোনোবাই আমাক থ্ৰেটেনিং দিছে সেইটো বেলেগ ভয়, কিন্তু আমাৰ সকলোৰে ভিতৰত মৃত্যুজনক ভয় এটা থাকে। আজিকালি দিনত এই যান্ত্ৰিক যুগত, আৰু বিশেষকৈ যি আমি এই ইনফৰ্মেশ্যন টেকন'লজি যুগত যিটো আজি বহুত ওখত আছে, আমি ওলাই যাওঁ যেতিয়া আমাৰ ঘৰলৈ ঘূৰি অহাটো আমাৰ কেতিয়াবা চিন্তা থাকে যে আমি ঘৰলৈ সময়মতে ঘূৰি যাব পাৰিম নে নোৱাৰিম, ক'ৰবাত দুৰ্ঘটনাই হয় নেকি, ক'ৰবাত কিবা হয় নেকি, গতিকে এনেধৰণৰ চিন্তা আমাক জুমৰি ধৰে। কিন্তু এই শাস্ত্ৰপাঠত আপোনাক আৰু আমাক প্ৰতিজনকেই শাস্ত্ৰপাঠ শুনোতা, আজি এই বাক্য শুনোতা প্ৰত্যেকজনক কৈছে তুমি ভয় নকৰিবা, কিয়নো মই তোমাৰ লগত আছোঁ। হালেলুয়া, ঈশ্বৰ আমাৰ লগত আছে, আৰু সেইকাৰণেই প্ৰভু যীশুৰ আন এটা নাম ইম্মানুৱেল, মানুহৰ লগত ঈশ্বৰ, তেওঁ আমাৰ লগত আছো বুলি বাক্যত কৈছে। গতিকে আপুনি আনন্দ কৰি উঠক, আপোনাৰ ভয় আঁতৰি যাওক আপোনাৰ জীৱনৰ পৰা, যেতিয়া আপুনি ঈশ্বৰ আপোনাৰ সৃষ্টিকৰ্তাক আপোনাৰ লগত আছো বুলি আপুনি গম পাইছে, বা আপুনি বাক্যত আপুনি এতিয়া এই শুনিছে, শুনাই বিশ্বাস, যেতিয়া আপুনি শুনিব আৰু এই শুনাটোৱে আপোনাৰ বিশ্বাস হ'ব লাগে যে প্ৰভু মোৰ লগত আছে, প্ৰভুৱে মোক সহায় কৰিব, ৰক্ষা কৰিব। আৰু কৈছে মই, কিয়নো মই তোমাৰেই ঈশ্বৰ, ব্যাকুল নহ'বা, কিয়নো মই তোমাৰেই ঈশ্বৰ। আমি ব্যাকুল হৈ যাওঁ না কিবা কিবি কামত চিন্তা কৰি, বা আমাৰ সমস্যাবিলাকৰ কাৰণে দিনটো পাৰেই নহয়, সময় নাযায়েই, ৰাতিটো ইমান দীঘলীয়া হৈ যায়, আমি কি হ'ব, মোৰ কেছ আছে, কেছত মোৰ কি হ'ব, বা মোৰ ডক্টৰে ট্ৰিটমেণ্ট কৰি আছে, যিটো মেডিকেলত এডমিট আছোঁ, মই এতিয়া কেনেকৈ মই পইচা পাতি দিম, বহুত চিন্তা, ব্যাকুল হয়। কিন্তু ঈশ্বৰে কৈছে তুমি ব্যাকুল নহ'বা, কিন্তু মই তোমাৰেই ঈশ্বৰ। হালেলুয়া, আমাৰ প্ৰভুৱে, আমাৰ ঈশ্বৰে আমাক কৈছে মই তোমাৰ ঈশ্বৰ হয়, গতিকে মই তোমাক সৃষ্টি কৰিছোঁ, মই তোমাৰ ঈশ্বৰ। তেওঁ যেতিয়া এইটো ডিক্লেয়াৰ কৰিছে মই তোমাৰ ঈশ্বৰ, গতিকে আমি সেই ঈশ্বৰক ভয় নকৰি, সেই ঈশ্বৰক আমি মৰম কৰি, সেই ঈশ্বৰক প্ৰতি আমি সন্মান জনাই আমি চলিব লাগে, কিয়নো তেওঁ কৈছে মই তোমাক শক্তি দিম। শক্তি ফিজিকেল, স্পিৰিচুৱেল, মেণ্টেল, তেওঁ আমাক শক্তি দিম কৈছে, ফিজিকেলি, মেণ্টেলি, স্পিৰিচুৱেলি, ফাইনেন্সিয়েলি, যিকোনো ধৰণৰ শক্তি লাগে ঈশ্বৰে আমাক দান কৰিব। তোমাৰ সহায়ো দিম, হেল্পো আহিব, এনেকৈ মোৰ ধাৰ্মিকতাৰূপ সোঁহাতেৰে তোমাক ধৰি ৰাখিম।
ঈশ্বরে কৈছে মোৰ ধাৰ্মিকতাৰ সোঁ হাতেৰে তোমাক ধৰি ৰাখিম, যাতে তুমি লৰচৰ নোহোৱা, যাতে তুমি পৰি নোযোৱা, এই ঢৌ ধুমুহাত যেন তুমি উটি নোযোৱা, তাৰ কাৰণে মই ধৰি ৰাখিম, ধাৰ্মিকতাৰ সোঁ হাতেৰে মই তোমাক ধৰি ৰাখিম। বন্ধুসকল, আজি দিনটোত আমি এবাৰ সেই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰোঁ ৰাতিপুৱাই, আৰু আমি দিনটোৰ কাৰণে যেন আমি ঈশ্বৰৰ আশীৰ্বাদ লৈ চলিব পাৰোঁ, কিয়নো তেওঁ যি বাক্য সুধিছে আজি আমাক, এই বাক্য তেওঁ নিশ্চয় পূৰা কৰিব। ঈশ্বৰৰ আশীৰ্বাদ, এই বাক্য শুনোতা প্ৰত্যেকৰ ওপৰত থাকক যেন। আমেন।